আপুনি সাপ্তাহিক বজাৰ দেখিছে কিন্তু টিপচাকিৰ পোহৰত নিখা বহা সাপ্তাহিক বজাৰ আপুনি দেখিছেনে ডিব্ৰুগড় জিলাৰ চহৰীকটাত আছে এই বজাৰখন সম্ভৱত অসমৰ প্ৰথমখন সাপ্তাহিক বজাৰ যিখন নিখা 2 বজাৰ পৰা আৰম্ভ হয় আৰু ৰাতিপুৱা হোৱাৰ লগে লগে বজাৰখন ভাগে প্ৰতি শনিবাৰে নিখা 2 বজাৰ পৰা আৰম্ভ হোৱা বজাৰখন প্ৰায় 50 বছৰ পুৰণি এই বজাৰখনত স্থানীয় কৃষকসকলৰ উৎপাদিত ফসলসমূহ বিক্ৰী কৰা হয় পাচলি বিলাকৰ দামো কম 500ৰ পৰা 10 টকাৰ দৰতো কোনো কোনো পাচলি পোৱা যায় এটা 2-3 কেজি ওজনৰ ৰঙালাও 10 টকাৰ দৰত লাই মূলা 5 টকা ফেসবিন কবি আদি পাচলিসমূহৰ দামো ৰাজ্যৰ আন বজাৰৰ তুলনাত দাম কম বজাৰখনলৈ ডিব্ৰুগড় দুলিয়াজান নাহৰকটীয়া শিৱসাগৰ আদিৰ পৰা বহু পাইকাৰী পাচলি ব্যৱসায়ী আহে পাচলি ক্ৰয় কৰিবলৈ বছৰ বছৰ ধৰি চলি অহা বজাৰখনক লৈ স্থানীয় কৃষকসকল সুখী কাৰণ মূল্য কম পালেও নিজৰ উৎপাদিত ফসলসমূহ কোনো ধৰণৰ গাড়ী ভাড়া নভৰাকৈ ওচৰতে বিক্ৰী কৰিবলৈ সুবিধা পাইছে এনেদৰেই ডিব্ৰুগড়ৰ চহৰীকটাত নিশা 2 বজাৰ পৰা ৰাতিপুৱা ভাগলৈ এই শাক পাচলিৰ বজাৰখন আজিও বহি আছে সৰুৰপৰাই দেখি আহিছোঁ প্ৰায় মানে ৰাতি 2-3 বজাৰ পৰা আৰম্ভ হয় চব্জিবিলাক মানে বেপাৰী আহে নাহৰকটীয়া নামৰূপ দুলিয়াজান শিৱসাগৰ তেওঁলোকে ৰাতিয়ে আহি ৰাতি মানে পাইকাৰী হিচাপত লৈ যায় চব্জিবিলাক আমি যিহেতু 1950 চনৰ পৰাই আমি ককাদেউতাৰ দিনৰ পৰাই এই বজাৰ মানে হৈ আছোঁ ইয়াত মানে বিভিন্ন ধৰণৰ শাক পাচলি ইয়াত আলু বেঙেনা কবি বিলাহী ৰঙালাও মটৰ মানে বিভিন্ন মানে যি ধৰণৰ সামগ্ৰী লাগে সব ধৰণৰ পোৱা এতিয়া এইটো পাৰ পিছ 25-30 টকাৰ ভিতৰত পাব আপুনি 20 টকা এতিয়া ৰেটটো কমিছে অলপ প্ৰথমতে অলপ আছিলে ৰেট যিহেতু প্ৰায় 20 টকা ভিতৰত মানে ইয়াত এতিয়া যোৱা সপ্তাহ 50 টকামান হৈছিলে হয়তো এবাৰ অলপ কমিব মানে প্ৰতি সপ্তাহে বস্তুবিলাক অলপ বেছি বেছি ওলাই থাকে অলপ ৰেটবোৰ কমি কমি আহি থাকে সেই কথা বুলি কয় আমি 50 টকা বেছি হ'ল চব কৈছে শুনিবাই বহে সেই 2-3 বজাৰ পৰা লাগি যায় বজাৰ চব পোহ হোৱাৰ লগে লগে শেষে হয় ইয়াত বহুত গাঁৱৰ মানুহে আহে ইয়াত ওচৰৰ মানুহ এই শাক পাচলি বিক্ৰী কৰিবৰ কাৰণে আৰু বেপাৰীও আহে তেনেকৈ দূৰ দূৰৰ পৰা মোৰ এতিয়াতো সৰুকালৰ পৰা বুলি ক'ব লাগিব মই এতিয়া ৰঙালাও আনিছোঁ বেপাৰীবোৰে আহি লৈ যায় চব আৰু খুচুৰা যিজনে খাওঁতা আছে আৰু এতিয়া মানে বেঙেনা জলকীয়া ৰঙালাও জাতিলাও ভেকুৰি কবি চবি ওলাইছে আৰু গাঁৱৰ মানুহে খেতি কৰে এইবোৰ চব